Hello everyone, welcome to sociology.com. In this video, we will discuss about the concept of the social construction of reality as explained by Peter L. Berger and Thomas LUCKMAN. So, they are sociologists and it is a book, The Social Construction of Reality is a book written by Peter L. Berger and Thomas LUCKMAN, and the full name of the book is The Social Construction of Reality, a treatise in the sociology of knowledge. And this book has, as we can see, this book has two parts: The Social Construction of Reality and a treatise in the sociology of knowledge. Our bookখন published হৈছিলে 1966 এই যিখন বুকখনত তেওঁলোকে মেইনলি কিহৰ ওপৰত কৈছিলে যে তেওঁলোকৰ মতে পিটাৰ বাৰ্জাৰ আৰু থমাছ লুকমেনৰ মতে কি হয় যে আমাৰ যি সমাজত যি সামাজিক বাস্তৱতা মানে আমাৰ সামাজিক বাস্তৱতা বা ৰিয়েলিটি ছ'চিয়েল ৰিয়েলিটিটো কি হয় যে ই এটা গঠন কৰা বস্তু হয় যে সামাজিক যি বাস্তৱতা হয় ই কোনো নেচাৰেল নহয় প্ৰাকৃতিকভাৱে অহা নাই এইটো মানুহে গঠন কৰিছে সেই কথাটো তেওঁলোকে কৈছিলে আৰু এই কথাটোকে তেওঁলোকে এই গোটেই বুকখনত এষ্টাব্লিছ কৰিছিলে বা ক'বলৈ বিচাৰিছিলে so the central point in this entire book is that we as human beings are products of society. Our everyday knowledge are common sense knowledge we produce society. So the main point of this book is that we as human beings are product of society. তো আমি মানুহবিলাক কি হয় যে আমি হৈছো সমাজৰে কিছুমান প্ৰডাক্ট বা সমাজৰে কিছুমান বস্তু সমাজৰ উৎপাদিত বস্তু and our everyday knowledge are common sense knowledge we produce society. হৈছে যে আমাৰ দৈনন্দিন জীৱনৰ যিবিলাক জ্ঞান সেই জ্ঞানসমূহ হৈছে কি সাধাৰণ জ্ঞান বুলি কৈছে common sense knowledge আৰু আমি সমাজৰ মানুহবিলাকেই আকৌ বাস্তৱতা গঠন কৰোঁ so according to them human beings are both products and producer of society. গতিকে তেওঁলোকৰ মতে কি হয় যে মানুহ কি হয় সমাজৰে তেওঁলোক উৎপাদিত বস্তু একে সময়তে আকৌ মানুহেই সমাজখন উৎপাদন কৰিছে সমাজখন গঠন কৰিছে তাৰমানে তেওঁলোকে ক'ব বিচাৰিছে যে সমাজ কি হয় যে সমাজখন হৈছে এটা নিৰ্মাণ কৰা বস্তু যিটো কোনে নিৰ্মাণ কৰিছে সমাজৰ ব্যক্তিসকলে নিৰ্মাণ কৰিছে আৰু এই সমাজৰ ব্যক্তিসকলো আকৌ সমাজৰে এটা পাৰ্ট হয় বা সমাজৰে এটা প্ৰডাক্ট হয় সমাজৰে উৎপাদিত বস্তু হয় বুলি তেওঁলোকে কৈছিলে লগতে আমি সমাজৰ প্ৰাণী হিচাপে আমাৰ যি দৈনন্দিন জীৱন সেই দৈনন্দিন জীৱনৰ আমাৰ যিবিলাক দৈনন্দিন জীৱনটো আমি যাপন কৰিবলৈ হ'লে দৈনন্দিন জীৱনটো চলাই নিবলৈ হ'লে আমাক কিছুমান নলেজ লাগিব আৰু এই নলেজবিলাক এই জ্ঞানসমূহক কোৱা হয় কমন চেন্স নলেজ বা সাধাৰণ জ্ঞান তাৰমানে দৈনন্দিন জীৱনত এতিয়া কি হয় মই খোজ কাঢ়িবলৈ হ'লে মই কৰবাত ধৰা ফুৰিব গৈছো তাৰ বাবে মই খোজ কাঢ়ি গৈ আছো জানিব লাগিব মই কেনেদৰে খোজ কাঢ়িব লাগিব বা মই সমাজত যেতিয়া আছো সমাজৰ নিয়মসমূহ মই জানিব লাগিব ডাঙৰক কিদৰে সন্মান কৰিব লাগে সৰুৰ লগত কিদৰে কথা পাতিব লাগে বা সৰু কেঁচুৱা এটা দেখিলে আমি যিদৰে সেই কেঁচুৱাটোৰ লগত কথা পাতিম ডাঙৰ মানুহজনক দেখিলে আমি বেলেগ ধৰণে কথা পাতিম হয়নে গতিকে এইবিলাক হৈছে কিছুমান কমন চেন্স নলেজ আৰু এই কমন চেন্স নলেজসমূহ কি হয় যে এজন মানুহে বা এটা শিশু যেতিয়া জন্ম হয় তেওঁলোকে কি কৰে থ্ৰু ছ'চিয়েলাইজেশ্যন এই বস্তুবিলাক শিকে গতিকে কি হয় যে হিউমেন বিংছ আৰ বোথ প্ৰডাক্টছ এণ্ড প্ৰডিউচাৰ অফ ছ'চাইটি Berger and LUCKMAN talk about two levels of social reality. These are objective reality and subjective reality. So Berger and LUCKMAN দুটা ধৰণৰ স্তৰৰ কথা কৈছে বা দুটা ধৰণৰ ডাইমেনশ্যনৰ কথা কৈছে social reality দুটা থাকে দুটা ধৰণৰ social reality হয় এটা হৈছে objective আৰু আনটো হৈছে subjective বা two sides of social reality বুলি আমি ক'ব পাৰোঁ so objective reality means what this reality we confront as objective entity existing outside us. We are born into an objective reality which is there before us and which will continue after us and to that extent it is objective. So objective reality বুলি ক'লে কি বুজাইছে যে যেটো কোৱা হয় অবজেক্টিভটো হ'ব বস্তুনিষ্ঠ হয়নে বস্তুনিষ্ঠ বাস্তৱতা মানে কি বুজাইছে যে ইয়াতে
আমাৰ কি হয় আমি যিটো বাস্তৱতা বুলি যিটো কৈছে সেই বাস্তৱতা কি হয় আমি জন্ম হোৱাৰ আগৰ পৰাই আছে আৰু আমাৰ যদি মৃত্যু হয় তাৰ পিছতো কিন্তু সেই বাস্তৱতা চলি থাকিব গতিকে the reality is objective সেইটো ফালৰ পৰা চাবলৈ গ'লে reality objective হয় বস্তুনিষ্ঠ হয় মানে আমি জীয়াই আছো বা নাই তাৰ লগত কথা নাই এই পৃথিৱীখন থাকিবই ফৰ এক্সাম্পল তোমালোকে যিখন কলেজত পঢ়ি আছা হয়নে সেই কলেজখনৰ তোমালোক এতিয়া 6 সেমিষ্টাৰ ষ্টুডেন্ট ফৰ এক্সাম্পল তেতিয়াহ'লে তোমালোকে 6 সেমিষ্টাৰ ষ্টুডেন্ট বা তোমালোক যেতিয়া ফাৰ্ষ্ট চেমত জইন কৰিছিলা তাৰ আগৰ পৰাই কলেজখন আছে সেইটো হৈছে ৰিয়েলিটি আৰু তোমালোক এতিয়া 6 সেম পাছ কৰি ওলাই গুচি যাবা তাৰ পিছতো কলেজখন থাকিব তাৰ মানে কি হয় যে কলেজৰ যিটো ৰিয়েলিটি হয় এজ এ ৰিয়েলিটি সেইটো বৰ্তি আছে সেইটো চলি থাকিব গতিকে দিছ ইজ অবজেক্টিভ ৰিয়েলিটি on the other hand reality is also subjective ব্যক্তিনিষ্ঠ হয় ৰিয়েলিটিটো কিহৰ কাৰণে সাবজেক্টিভ ৰিয়েলিটি বুলি কেনে কৈছে যে at the same time we make sense of that reality we contribute towards making that objective reality that is subjective participation subjective action are key components in constructing the reality তো কি হয় যে বস্তু ব্যক্তিনিষ্ঠ বুলি কিহৰ কাৰণে কোৱা হৈছে যে ৰিয়েলিটিটো যেহেতু মানুহেই কনস্ট্ৰাক্ট কৰে হয়নে এতিয়া মই যে ক'লো যে আমাৰ কলেজখন যে থাকিবলৈ হলে কলেজখন বৰ্তি থাকিবলৈ এটা ষ্টুডেন্টছ লাগিব তাৰ মানে তোমালোকৰ পাৰ্টিচিপেশ্যন লাগিব তাত তেতিয়াহে কলেজৰ ৰিয়েলিটিটো বৰ্তি থাকিব হয়নে গতিকে সেইটো কয় যে সাবজেক্টিভ ৰিয়েলিটি যিটো অবজেক্টিভ ৰিয়েলিটি হয় সেইটো আকৌ কন্টিনিউ কৰিবলৈ হলে সাবজেক্টিভ ৰিয়েলিটি তাত থাকিব লাগিব সো কি হয় যে আমি কি কৰো যে আমি থ্ৰু কনভাৰসেচন থ্ৰু আমি কি কৰো যে মানুহৰ লগত বিভিন্ন ধৰণৰ কথা বতৰাৰ জৰিয়তে আমি ক্লাছ কৰিছো ক্লাছত পাৰ্টিসিপেট কৰিছো তাৰ জৰিয়তে আমি সাবজেক্টিভ ৰিয়েলিটিটো বৰ্তাই ৰাখিছো গতিকে ৰিয়েলিটি কি হয় বহুত অবজেক্টিভ হয় একে সময়তে ৰিয়েলিটি ইজ অলসো সাবজেক্টিভ They argued that we cannot look at social reality as something which is external to us alone. তো তেওঁলোকৰ মানে কি হয় যে আমি social reality সামাজিক বাস্তৱতাক কেৱল বাহ্যিকভাৱে চাব নোৱাৰো it is external and at the same time it is internalized in us through the process of socialization. তো তেওঁলোকৰ মতে কি হয় যে সামাজিক বাস্তৱতাক আমি অকল বাহ্যিকভাৱে চালে নহব এই অকল বাহ্যিকভাৱে নহয় আমাৰ মাজতে ইন্টাৰনেলাইজ হৈ আছে ফৰ এক্সাম্পল যে সোসাইটিৰ যিবিলাক নৰ্মছ ৰুলছ কালচাৰ হয়নে সেইবিলাক কি হয় আমাৰ মাজত ইন্টাৰনেলাইজ হৈ আছে সমাজৰ বিভিন্ন নীতি নিয়মসমূহ ফৰ এক্সাম্পল ৰিলিজিয়াছ কিবা এটা ৰিচুৱেল হয় সেইটো আমি দেখিছো সেই বস্তুটো চলি আছে সমাজত কিন্তু একে সময়তে সেইটো আমাৰ মাজত ইন্টাৰনেলাইজো হৈছে আমি যেটো ৰিলিজন ফলো কৰো সেই ৰিলিজনৰ নিয়মসমূহ আমি মানি চলিছো তাৰ মানে কি হয় we are internalized to it so they say that reality is socially constructed it means society is constructed through human action within which language symbols science has role in its construction so তেওঁলোকে কৈছে যে অৰ্থাৎ ৰিয়েলিটিটো কি হয় সামাজিকভাৱে নিৰ্মাণ হয় সামাজিকভাৱে গঠন হয় আৰু হেহে কি হয় যে সোসাইটিখনো মানুহৰ কাম কাজৰ জৰিয়তে মানুহৰ কাৰ্যৰ জৰিয়তে কি হয় যে সমাজখন গঠন হয় মানুহৰ যি মানুহে ভাষাৰ জৰিয়তে কথা পাতিব বা সিম্বল ইউজ কৰিব পাৰে সাইন ইউজ কৰিব পাৰে হয়নে হেসমূহৰ জৰিয়তে মানুহে কি কৰিব দে ইন্টাৰেক্ট উইথ ইচ আদাৰ এজনে আনজনৰ আন্তঃসম্পৰ্ক স্থাপন কৰিব কথোপকথন কৰিব তো তাৰ জৰিয়তে কি হ'ব যে সমাজখন প্ৰতিষ্ঠা হয় সমাজ নিৰ্মাণ হয় The sociology of knowledge is interested to understand how is this society constructed what are the process involved in construction of sociology of knowledge so Peter Berger আৰু Thomas Luckman যি কৈছিল তেওঁলোকে sociology of knowledgeৰ কথা হয়নে তাত তেওঁলোকে জানিব বিচাৰিছে sociology of knowledge কি what is sociology of knowledge or how it is constructed sociology of knowledge কি হয় বা ই কিদৰে গঠন হয় হয়নে সেই বিষয়ে তেওঁলোকে জানিব বিচাৰিছিল আৰু জানিবলৈ জানি তেওঁলোকে কৈছে যে there are two important terms in this context তো এই কনটেক্সটত দুটা টাৰ্ম জড়িত হৈ আছে দুটা পৰিভাষা আছে দুটা হৈছে ৰিয়েলিটি এণ্ড নলেজ বাস্তৱতা আৰু জ্ঞান সেই দুটা ইম্পৰ্টেন্ট হয় তুমি জানিব লাগিব what is reality and what is knowledge তো what is reality sociologists define reality as something which exists independently whether we wish to see it or whether we don't want to see it something which is there some things which we cannot wish them away তো sociologist সকলৰ মতে ৰিয়েলিটি কি হয় বাস্তৱতা কি হয় যে যিটো স্বতন্ত্ৰভাৱে বৰ্তি থাকে যিটো আমি বিচাৰো বা নিবিচাৰো এটা চলি থাকিব
হয়নে ফৰ এক্সাম্পল এতিয়া সমাজৰ কিবা এটা নিয়ম যেটো নিয়ম হয়তো আমাৰ ভাল নালাগিব পাৰে কিন্তু সেই নিয়মটো যেটো আগৰ পৰাই চলি আছে গতিকে এটা চলি থাকিব আমি তাক নাইকিয়া কৰি দিব নোৱাৰো যেনেকৈ ধৰা এতিয়া এটা সৰু এক্সাম্পল পৰীক্ষা আমি সবেই দি বেয়া পাওঁ কিন্তু পৰীক্ষাটো আমি নাইকিয়া কৰি দিব পাৰিম নেকি নোৱাৰো সো এটো হৈছে ৰিয়েলিটি কি হয় যে আমি কেতিয়াও তাক নাইকিয়া কৰিব নোৱাৰো which exist independently and whether we wish to see it or whether we do not want to see it something which is there যেটো সদায় থাকিবই Sociologists define knowledge as certainty that the phenomena are real in that they possess specific characteristics আকৌ knowledge বুলি কওঁতে জ্ঞান বুলি কওঁতে sociologist সকলে কি বুলি কৈছে যে something which has some specific character এটা মানে যিবিলাক কি হয় কিছুমান জ্ঞান হৈছে কি যাৰ কিছুমান characteristics যাৰ কিছুমান বৈশিষ্ট্য থাকে আৰু যিবিলাক কি হয় যে তেওঁলোকৰ মতে sociologists never consider knowledge as taken for granted তেওঁলোকৰ মতে কি হয় যে sociologist সকলৰ মতে as there are multiple knowledge যে আমাৰ society যেটো knowledge বিভিন্ন ধৰণৰ থাকিব পাৰে বেলেগ মানুহৰ কাৰণে knowledge বেলেগ হ'ব পাৰে common sense knowledge বেলেগ হয় গতিকে আমি কেতিয়াও ইয়াক এটো knowledge শুদ্ধ বুলি মানি ল'ব নোৱাৰো এখন societyৰ কাৰণে যেটো শুদ্ধ হয়তো অন্য এখন societyৰ কাৰণে হি ভুল হ'ব পাৰে so that means knowledge বিভিন্ন ধৰণৰ আছে তেতিয়া হলে কি হ'ব যে ৰিয়েলিটিও বেলেগ ধৰণৰ আছে multiple reality there are multiple reality There are certain relativity of knowledge and multiple reality. Berger and Luckman gave example that what is real to a Tibetan monk may not be real to an American businessman, and the knowledge of the criminal would differ from the knowledge of the criminologist. তেওঁলোকে এটো এটা এক্সাম্পল দিছিলে যেটো তেওঁলোকৰ বুকখন লিখা 1966 ত এটো সেই সময়ত তেওঁলোকে এটা এক্সাম্পল দিছে যে আমেৰিকান এজন বিজনেছমেনৰ কাৰণে যেটো ৰিয়েলিটি এজন টিবেটান মংকৰ কাৰণে হেতু ৰিয়েলিটি নহবও পাৰে যে এজন টিবেটান মংকৰ কাৰণে যেটো ৰিয়েলিটি এজন আমেৰিকান বিজনেছমেন কিয়তে কিদৰে বেছিকৈ ধন উপাৰ্জন কৰিব পাৰে হয়নে কিদৰে তেওঁ প্ৰফিট লাভ কৰিব পাৰে হেতুৰ ওপৰত বেছি গুৰুত্ব দিব কিন্তু টিবেটান মং এজন তেনেকুৱা নকৰে গতিকে হেতু কৈছে যে মানুহৰ কাৰণে সকলো মানুহৰ কাৰণে ৰিয়েলিটি বেলেগ হ'ব পাৰে ইট ইজ কনটেক্সচুৱেল আহিছে কনটেক্সট ডিপেন্ডেন্ট আমি যেটো পৰিবেশত ডাঙৰ দীঘল হৈছো সেই অনুসৰি আমাৰ ৰিয়েলিটি বেলেগ হয় ঠিক হেতুৰে কৈছে যে এজন ক্ৰিমিনেল আৰু ক্ৰিমিনোলজিষ্ট এজনৰ ৰিয়েলিটি বেলেগ হ'ব পাৰে By sociology বা এজন ক্ৰিমিনেল আৰু এজন ক্ৰিমিনোলজিষ্টৰ নলেজ বেলেগ হ'ব পাৰে এজন ক্ৰিমিনেল যি তেওঁ ক্ৰিমিনেল জনে কি হ'ব তেওঁ কিদৰে তাৰ মানে হত্যা কৰিব বিচাৰিছে ধৰ্ষণ কৰিব বিচাৰিছে হয়নে তেওঁ কিদৰে কৰিব হেতু তেওঁ চিন্তা কৰিব আৰু ক্ৰিমিনোলজিষ্ট এজনে আকৌ হেতু কিদৰে তেওঁ মানে সেই যে কোনোবাই যে ক্ৰিমিনেল এজনক তেওঁ কেনেকৈ ধৰিব কেনেকৈ তেওঁ বিচাৰি উলিয়াব হেতু তেওঁ চাবলৈ চেষ্টা কৰিব বাট মানে তেওঁলোকৰ নলেজটো বেলেগ ধৰণৰ এজন ক্ৰিমিনোলজিষ্টে কি কৰিব বিচাৰিব যে মানে এজন ক্ৰিমিনেলে কিয় ক্ৰাইম কৰে হয়নে তেওঁ যে ক্ৰাইম কৰাৰ অন্তৰালত কি কাৰণ জড়িত হৈ আছে আৰু কেনেকৈ তাক নাইকিয়া কৰিব পাৰি সেইবোৰ চাবলৈ তেওঁ ট্ৰাই কৰিব অন্যহাতে ক্ৰিমিনেল এজনে কি বিচাৰিব যে তেওঁৰ আকৌ মানসিকতাটো বেলেগ হ'ব তেওঁৰ কাৰণে নলেজটো বেলেগ হ'ব গতিকে মানুহ অনুসৰি মানুহৰ তেওঁৰ যি কাম হ'ব তেওঁৰ যি চিন্তা চৰ্চা সেই অনুসৰি জ্ঞানসমূহ বেলেগ ধৰণৰ হ'ব By sociology of knowledge, Berger and Luckman refers to the knowledge of human society, ordinary knowledge which helps us to function in everyday life, and the process by which the knowledge is accepted, established, and legitimized. So they are focusing on the knowledge of everyday life. So sociology of knowledge বুলি কওঁতে Berger আৰু Luckman এনেকুৱা একো knowledgeৰ কথা কোৱা নাই যে মানে কিবা বহুত বেছি তাত্ত্বিক বা থাকিব লাগিব হেতু কথা কোৱা তেওঁলোকৰ মানে কি হয় যে কমন পিপলৰ যেটো নলেজ হয় যি জ্ঞানে আমাক দৈনন্দিন জীৱনৰ কামসমূহ ভালদৰে কৰি নিয়াত সহায় কৰে সেইবিলাকে হৈছে নলেজ যেটো খালি সমাজৰ বেছি সংখ্যক মানুহে একচেপ্ট কৰিব লাগিব আৰু যেতিয়া একচেপ্ট কৰিব তেতিয়া হি ইনষ্টিটিউচনেলাইজ হ'ব আৰু তাৰ পিছত লেজিটিমাইজ হ'ব মানে সমাজৰ বেছি সংখ্যক মানুহে তাক একচেপ্ট কৰি লোৱাৰ লগে লগে হি ৰুল হিচাপে পৰিগণিত হ'ব হয়নে নৰ্ম হৈ পৰিব সো তেওঁলোকে কৈছে হেতুৱে হৈছে নলেজ so they are focusing on the everyday life for example everyday religious practices to তেওঁলোকে যেতিয়া ৰিলিজনৰ বিষয়ে কৈছে তাত তেওঁলোকে কোৱা নাই যে এক্সাম্পল আমি ক'ব পাৰো যে ৰিলিজিয়াছ যিবিলাক প্ৰেক্টিসেছ হয় কমন পিপলৰ ৰিলিজিয়াছ প্ৰেক্টিসেছ হয় হেতুৰ হৈছে sociology of knowledge সাধাৰণ মানুহে কিদৰে দৈনন্দিন জীৱনত তেওঁলোকে কেনেকুৱা ধৰণৰ ধৰ্মীয় নীতি নিয়ম পালন কৰে ঠিক আছে হেতুৰ বিষয়ে তেওঁলোকে কৈছে for example next
He said that there are many features of everyday reality. These are the everyday reality দৈনন্দিন জীৱনৰ বাস্তৱতাৰ কিছুমান বৈশিষ্ট্য আছে ফাৰ্ষ্টটো হৈছে মাল্টিপুল ৰিয়েলিটি তো কি হয় যে দৈনন্দিন জীৱনৰ যি বাস্তৱতা হয় সেইবিলাক বহুত আছে there are many kinds of reality and when people move from one reality to another they experience transition as a kind of shock তো কি হয় যে আমাৰ দৈনন্দিন জীৱনত আমি বিভিন্ন ধৰণৰ ৰিয়েলিটিৰ সন্মুখীন হওঁ ঠিক আছে আমাৰ যি ডে টু ডে লাইফ ফৰ এক্সাম্পল এতিয়া মই এখন চিনেমা চাই আছো হয়নে তো চিনেমাখন চোৱাৰ লগে লগে এই চিনেমাখনত যেটো কাহিনী দেখুৱাইছে সেই কাহিনীটোৰ লগত মোৰ বাস্তৱ জীৱনৰ কোনো লিংক নাই কিন্তু আমি সেই চিনেমাখনৰ যি হিৰো বা যি এক্টৰ এক্ট্ৰেছ আছে তেওঁলোকৰ লাইফটো আমি সেই সময়খিনি আমি তেওঁলোকৰ লাইফটো মানে নিজৰ লাইফ বুলি কল্পনা কৰোঁ হয়নে তেনেকুৱা ধৰণৰ কথা কৈছে আৰু যেতিয়া আমি সেই চিনেমা হলটোৰ পৰা ফৰ এক্সাম্পল চিনেমা হলৰ চিনেমা চাই আছো তেতিয়া আমি ভাবিছো যে আমি সেই পৃথিৱীখনতে আছো হয়নে এটা মানে লেভিছ লাইফ আমি কটাই আছো ফৰ এক্সাম্পল তাৰপিছত যেতিয়া চিনেমা হলৰ পৰা ওলাই অহাৰ পিছত আমি বুজি পাইছো যে নহয় মোৰ লাইফটো বেলেগ হয় মোৰ ৰিয়েলিটি বেলেগ তেতিয়া কি হ'ব যে আমি যেতিয়া ৰিয়েলাইজ কৰিম সেইটো কি কৰিম আমাক এটা শ্বক দিয়ে তেনেকৈ আমি ক'ব পাৰোঁ ধৰা আমি ফুৰিব গৈছো ক'ৰবাত হয়নে সেই ফুৰিবলৈ যোৱা সময়খিনিত আমি এটা বেলেগ লাইফত আছো আৰু যেতিয়া আমি এক্সুৱেল ৰিয়েলিটিতে আহিম যেতিয়া আমি নিজৰ ঘৰলৈ আহিম তেতিয়া আকৌ আমাৰ আচল ৰিয়েলিটিত আমি যেতিয়া পামহি তেতিয়া আমি এটা শ্বক পোৱাৰ নিচিনা হয় যে আমাৰ যেটো আমি ৰিয়েলিটি বুলি ভাবিছিলো সেইটো ৰিয়েলিটি নহয় আমি বেলেগ এটা ৰিয়েলিটিহে আমাৰ কাৰণে সঁচা ৰিয়েলিটি হয় সেইটো so this shock is to be understood as caused by the shift in attentiveness that the transition entails waking up from a dream illustrates this shift most simply তো কৈছে যে আমি যে সেই শ্বকটো পাওঁ সেইটো কিহৰ কাৰণে হয় যে আমি বেলেগ এখন পৃথিৱীৰ কথা আমি ভাবি আছো আৰু আমি গম পাইছো যে নহয় সেইটো আমাৰ ৰিয়েলিটি নহয় হয়নে এটা নতুন আমি এটা ট্ৰানজিশন হ'ব লগা হৈছে সেই বস্তুটোৰ কথা কৈছে আৰু ইয়াত এক্সাম্পল যেনে ক'ব পাৰো যে ড্ৰিম আমি যেতিয়া সপোন দেখি থাকোঁ এটা ভাল সপোন দেখি আছো ফৰ এক্সাম্পল এটা ধুনীয়া লাইফ মানে গাড়ী ঘৰ জীয়াই আছো পুৰা কোনো প্ৰব্লেম নাই লাইফত হয় তেনেকুৱা এটা সপোন দেখি আছো আৰু হঠাতে তাৰপিছত হাৰ পাই গলো সপোনৰ পৰা তেতিয়া আমি ৰিয়েলাইজ কৰিম যে নহয় এইটো এটা সপোনহে আছিল আমাৰ ৰিয়েলিটি বেলেগ হয় কাইলৈ পৰীক্ষা আছে এতিয়া পঢ়িব লাগিব পৰীক্ষাৰ কাৰণে হয়নে সেইটো হৈছে ৰিয়েলিটি তাৰপিছত কৈছে ট্ৰান্সলেশ্যন দিছ ৱে উই লিভ আৱাৰ everyday life that is our most important or paramount reality but people face problems when they try to translate areas which are not part of everyday reality so ট্ৰান্সলেশ্যনৰ কথা কওঁতে আমি এইটো ক'ব লাগিব যে ফৰ এক্সাম্পল এতিয়া মই এখন চিনেমা চাব গ'লো হয়নে চিনেমাখনৰ যেতিয়া চাই আছো তেতিয়া মই সেই চিনেমাখনৰ সেই লাইফ সেই ৰিয়েলিটিটো মই উপভোগ কৰি আছো আৰু যেতিয়া চিনেমাখন চাই শেষ হোৱাৰ পিছত মই ঘৰলৈ আহিলো ঘৰত ফৰ এক্সাম্পল মই মোৰ ভণ্টিক চিনেমাখনৰ কাহিনীটো বুজাই আছো হয়নে তেতিয়াহ'লে মই কি কৰিব লাগিব যে মোৰ ভণ্টিয়ে যিটো লেংগুৱেজ বুজি পায় সেইটো লেংগুৱেজত মই বুজাব লাগিব ট্ৰান্সলেট কৰিব লাগিব তাৰমানে কি হৈ আছিলে সেই সময়খিনিত সেইটো মই এতিয়া আকৌ মই বুজাব লগা হৈছে সেইটো হৈছে এটা বেলেগ ধৰণৰ ৰিয়েলিটি সেইটো কৈছে কি ট্ৰান্সলেশ্যন বুলি গতিকে সেই ট্ৰান্সলেশ্যন কৰিবলৈ হ'লে বা আমাৰ এভৰিডে ৰিয়েলিটিৰ কাৰণে আমাক এটা ইম্পৰ্টেণ্ট বস্তু লাগে সেইটো হৈছে কি লেংগুৱেজ চ' হেন্স লেংগুৱেজ ইজ ইম্পৰ্টেণ্ট টু কানেক্ট উইথ আদাৰ পিপুল তো সমাজৰ অন্যান্য মানুহৰ লগত আমি কথা বতৰা পাতিবলৈ হ'লে সমাজত ইণ্টাৰেকশ্যন হ'বলৈ হ'লে কি লাগিব লেংগুৱেজ লাগিব চ' এভৰিডে ৰিয়েলিটি ইজ কনচিডাৰ্ড এজ অৰ্ডাৰ টু ৰিয়েলিটি তো লগতে কি কৰা হয় যে আমাৰ দৈনন্দিন জীৱনৰ যি ৰিয়েলিটি তাক অৰ্ডাৰ বুলি কয় মানে চিষ্টেমেটিকভাৱে চলি থাকে আমাৰ ৰাতিপুৱা শুই উঠিলো কলেজ গ'লো ক্লাছ কৰিলো ঘৰ আহিলো হয়নে সেইটো হৈছে আমাৰ ৰিয়েলিটি আৰু কেতিয়াবা যে আমি ফৰ এক্সাম্পল কেতিয়াবা মোৰ গা বেয়া হ'ল তেতিয়া মই কলেজ যাব পাৰিম তেতিয়াহ'লে কি হ'ব যে মোৰ সেই অৰ্ডাৰ ৰিয়েলিটিৰ পৰা মই অলপমান মানে বেলেগ ধৰণে গুচি গৈছো হয়নে গতিকে সেইটো হৈছে ৰিয়েলিটি আৰু সেই যিটো এভৰিডে ৰিয়েলিটি সেইটো হৈছে আমাৰ কাৰণে আটাইতকৈ ইম্পৰ্টেণ্ট হয় আমি যিটো ৰিয়েলিটিত বসবাস কৰি আছো যিটো ৰিয়েলিটি মোৰ কাৰণে শুদ্ধ হয় সত্য হয় সেইটো হৈছে পেৰামাউণ্ট সেইটো হৈছে মষ্ট ইম্পৰ্টেণ্ট টু মি কিন্তু একে সময়তে আমি অলপ সময়ৰ কাৰণে যদি ক'ৰবাত ফুৰিব গৈছো ক'ৰবাত খাব গৈছো এটা বেলেগ ক'ৰবাত বিয়া খাব গৈছো সেই সময়খিনিত কি হ'ব যে আমি এটা বেলেগ এটা লাইফত কটাই আছো হয়নে আৰু যেতিয়া আমি ঘূৰি আহিম তেতিয়া আমি কি পাম যে এটা শ্বক পোৱাৰ নিচিনা হয় সেইটো তেওঁ কৈছিলে So everyday reality is spatial as well as temporal. People experience everyday life in different degree of closeness and remoteness, both spatially and temporally. তেওঁলোকৰ মতে কৈছে যে আমাৰ দৈনন্দিন জীৱনৰ যি বাস্তৱতা হয় সেইটো কি হয় যে কায়িক হয় যিটো কি হয় স্থানীয় হয় একে সময়তে কায়িকো হয় যিহেতু অলপ সময়ৰ কাৰণেহে থাকিব বা
কি হ'ব যে কিছুমান ৰিয়েলিটি হয় যেটো কি হয় যে আমাৰ কাৰণে কিছুমান ফৰ এক্সাম্পল ইয়াত দিছে in my everyday life I need some people directly and there are some people whom I am close to but not in immediate proximity তো দৈনন্দিন জীৱনত কি হয় যে মোৰ দৈনন্দিন জীৱনত কিছুমান মানুহ মোৰ লগত ডাইৰেক্টলি জড়িত মোৰ ফেমিলিৰ মানুহবিলাক মোৰ লগত ডাইৰেক্টলি জড়িত হয়নে কিন্তু মই যেতিয়া কলেজ গৈছো কলেজৰ ষ্টুডেন্ট অকল যেতিয়া মই ক্লাছত আছো ক্লাছত থকাৰ সময়খিনি তেওঁলোক মোৰ লগত ডাইৰেক্টলি জড়িত কিন্তু একে সময়তে যেতিয়া মই ঘৰ আহিলো তেতিয়াহলে তেওঁলোক মোৰ লগত ডাইৰেক্টলি জড়িত নহয় গতিকে কি হৈছে যে ৰিয়েলিটিটো কি হ'ব যে ই স্পেটিয়েলো হ'ব পাৰে কেতিয়াবা টেম্পৰেলো এজ ৱেল এজ ই টেম্পৰেলো হ'ব পাৰে মানে এটা নিৰ্দিষ্ট সময়ৰ কাৰণে এখিনি মানুহৰ লগত মই আছো তাৰপিছত মই যেতিয়া গুচি আহিলো গুচি অহাৰ লগে লগে আকৌ তেওঁলোকৰ মাজত কোনো ডাইৰেক্ট সম্পৰ্ক নাই কোনো লিংক নাই তেওঁলোকৰ লগত মোৰ কোনো ক্লোজনেছ নাইকিয়া হৈ যায় Some knowledge are important for me and certain kind of knowledge are unimportant to me. তো যেনেকে ৰিয়েলিটিটো কি হয় স্পেচিয়েল হয় টেম্পৰেল হয় একে ধৰণে কি হয় নলেজটো কি হয় যে কিছুমান নলেজ ইম্পৰ্টেন্ট হয় মোৰ কাৰণে আৰু একেসময়তে কিছুমান নলেজ ইম্পৰ্টেন্ট নহয় যেনেকে এটা এক্সাম্পল দিছিলে বাৰ্জাৰ আৰু লুকমেনে এজন কাৰ মেকানিকৰ তেওঁলোকৰ মতে কি হয় যে ফৰ এ কাৰ মেকানিক A car mechanic may know how to repair car but may not be interested to know about testing laboratory of the automobiles industry. তো তেওঁলোক কৈছে যে এজন কাৰ মেকানিকে তেওঁ কাৰ ভাল ঠিক কৰিব জানিব পাৰে কিবা বেয়া হৈছে তেওঁ ৰিপেয়াৰ কৰিব জানিব পাৰে কিন্তু তেওঁ হয়তো লেবৰেটৰী অটোমোবাইলছ ইণ্ডাষ্ট্ৰীৰ বিষয়ে অটোমোবাইল ইণ্ডাষ্ট্ৰী লেবৰেটৰীৰ বিষয়ে জানিবলৈ কিন্তু টেষ্টিং কৰে সেইটো জানিবলৈ তেওঁ ইণ্টাৰেষ্টেড নহ'বও পাৰে সেই কথাটো কৈছে তেনেকৈ ফৰ এক্সাম্পল এতিয়া মোৰ কাৰণে কি হয় যে মোৰ কাৰণে সোশিয়োলজিৰ নলেজটো বহুত ইম্পৰ্টেন্ট হয় মানে সোশিয়োলজি ষ্টুডেন্ট হিচাপে সোশিয়োলজি টিচাৰ হিচাপে সোশিয়োলজি নলেজ ইম্পৰ্টেন্ট কিন্তু একে সময়তে মোৰ কাৰণে কম্পিউটাৰ সায়েন্সৰ নলেজটো বা ইঞ্জিনিয়াৰিংৰ নলেজটো ইমান ইম্পৰ্টেন্ট নহ'ব পাৰে মোৰ কাৰণে মই মানে ইমান তাক গুৰুত্ব নিদিবও পাৰো হয়নে সেইটো কৈছে সো কিছুমান নলেজ মোৰ কাৰণে ইম্পৰ্টেন্ট হয় আৰু কিছুমান নলেজ মোৰ কাৰণে ইম্পৰ্টেন্ট নহয় তেনেকৈ তোমালোকে কি কৰা যে এক্সামৰ কাৰণে যিবিলাক ইম্পৰ্টেন্ট হয় সেইবিলাক পঢ়া হয়নে এক্সামৰ কাৰণে যিবিলাক ইম্পৰ্টেন্ট নহয় সেইবিলাক নপঢ়া তেনেকৈ যে কিছুমান নলেজ আমাৰ কাৰণে ইম্পৰ্টেন্ট হয় আৰু কিছুমান ইম্পৰ্টেন্ট নহয় Common sense knowledge is not universal. Knowledge is distributed differently among different sections of society. For example, my world is not your world. তো কৈছে যে আমাৰ যি সাধাৰণ জ্ঞানসমূহ কি হয় ইউনিভাৰ্সাল বিশ্বজনীন নহয় ঠিক আছে আৰু কি হয় যে নলেজ বিলাক জ্ঞানসমূহ মানুহৰ মাজত সমাজৰ বিভিন্ন মানুহৰ মাজত বিভিন্ন ধৰণেৰে ডিস্ট্ৰিবিউটেড হৈ থাকে বিভিন্ন ধৰণে থাকে মানে এজন মানুহৰ কাৰণে যেটো ৰিয়েলিটি এজন মানুহৰ হে ৰিয়েলিটিটোৰ ওপৰত ভিত্তি কৰি তেওঁৰ নলেজ গঠন হ'ব হয়নে আৰু হে নলেজটো তেওঁৰ কাৰণে হে শুদ্ধ বেলেগ এজন মানুহৰ কাৰণে হেতু শুদ্ধ নহ'ব পাৰে তেনেকৈ মোৰ কাৰণে মোৰ যিখন পৃথিৱী মোৰ যেটো পৰিয়াল মোৰ যিখন ওয়াৰ্ল্ড হেখন তোমালোকৰ কাৰণে একে নহ'ব পাৰে হেতু কথা কৈছে গতিকে কমন সেন্স নলেজ ইজ নট ইউনিভাৰ্সাল and common sense knowledge is the knowledge I share with others in the normal self-evident routines of everyday life. তো এতিয়া common sense knowledge বুলি ক'লে আমি কি বুজিম যে অৰ্থাৎ সকলো মানুহৰ কাৰণে common sense knowledge বেলেগ বেলেগ হ'ব পাৰে এতিয়া এটা এক্সাম্পল এটা সিম্পল এক্সাম্পল সোশিয়োলজিৰ ষ্টুডেন্টৰ কাৰণে কি হ'ব যে ইনষ্টিটিউশন সোশ্যাল ইনষ্টিটিউশন কি হয় সোশ্যালাইজেশন কি হয় বা সোশিয়োলজি অফ নলেজ কি হয় হয়নে এইবিলাক তেওঁলোকৰ কাৰণে কমন সেন্স নলেজ কাৰণ এজ এ সোশিয়োলজি ষ্টুডেন্ট আমি জানিব লাগিব সোসাইটি কি হয় ফ্যামিলি কি হয় সোশিয়োলজিৰ ডেফিনেশন হয়নে এইবিলাক আমি জানিব লাগিব হেতু আমাৰ কাৰণে কমন সেন্স কিন্তু এজন গাঁৱৰ এগৰাকী ব্যক্তিৰ কাৰণে যাৰ সোশিয়োলজি লৈ একো লিংক নাই যে ফৰ এক্সাম্পল এজন খেতিয়ক তেওঁৰ কাৰণে সোশিয়োলজি সোসাইটি মানে ফ্যামিলিৰ ডেফিনেশন ফ্যামিলিৰ মিনিং কি হয় বা মানে আমাৰ যিবিলাক সোশিয়োলজি যিবিলাক থিওৰি আছে থিওৰি ফৰ এক্সাম্পল কাৰ্ল মাৰ্কছৰ থিওৰি হয়নে ইমাইল ডুৰ্কিমৰ থিওৰি হেবিলাক তেওঁৰ কাৰণে কিন্তু একো ইম্পৰ্টেন্স তাৰ তেওঁৰ কাৰণে নাই তো হেতু কৈছে যে কমন সেন্স আৰু তাৰ মানে কি হ'ব যে যেতিয়া মই তোমালোকৰ আগত সোসাইটিৰ কথা কৈ থাকিম যেতিয়া মই মাৰ্কছৰ থিওৰি কথা কৈছো বা ইমাইল ডুৰ্কিমৰ থিওৰি কথা কৈ আছো তেতিয়া তোমালোকে বুজি পাবা ৰিলেট কৰিব পাৰিবা কিন্তু এজন গাঁৱৰ খেতিয়কে হয়তো তেওঁ তাৰ লগত ৰিলেট কৰিব নোৱাৰিবও পাৰে কাৰণ তেওঁৰ কাৰণে কি হ'ব তেওঁৰ কাৰণে কমন সেন্স নলেজটো বেলেগ ধৰণৰ হ'ব হেতু কথা কৈছে আৰু একেবাৰে তোমালোকক যদি কওঁ যে কেনেকে
কোনটো সময়ত কি খেতি কৰিব লাগে তোমালোকে নাজানিবও পাৰা হয়নে সেইটো গতিকে কমন চেন্স নলেজ সকলোৰে কাৰণে বেলেগ বেলেগ হয় so as long as the routine of everyday life continues without any interruption they are considered as unproblematic তো আমাৰ যেটো everyday life হয় everyday life ৰ আমি যিখিনি নলেজ শেয়াৰ কৰো বেলেগ মানুহৰ লগত সেইখিনি হৈছে কমন চেন্স নলেজ আৰু আমি কি কৰিম যে দৈনন্দিন জীৱনত যেতিয়া আমাৰ সেই কমন চেন্স নলেজটো আমাৰ দৈনন্দিন জীৱনটো যেতিয়া কোনো বাধা নোহোৱাকৈ চলি থাকিব তেতিয়া আমাৰ দৈনন্দিন জীৱনটো আমি ভাবিম যে কোনো ধৰণৰ প্ৰবলেম নোহোৱা কোনো ধৰণৰ মানে আনপ্ৰবলেমেটিক এটা ৱেত চলি আছে কোনো ধৰণৰ লাইফটো কন্টিনিউ হৈ গৈ আছে তাৰ কোনো বাধা নাই তাৰপিছত নেক্সট তেওঁলোকে কৈছে যে বাৰ্জাৰ এণ্ড লুকমেন argued that humans externalize their subjective experiences and perceptions into the external world through language, symbols, and social interactions. This externalization process involves giving meaning to objects, events, and phenomena, thereby constructing a shared reality. মানুহ কি হয় যে আমাৰ যিসকলৰ লগত আমি কমন চেন্স নলেজ শ্বেয়াৰ কৰোঁ তেওঁলোকে কি কৰে যে আমাৰ থ্ৰু লেংগুৱেজ থ্ৰু চিম্বল বা ছ'চিয়েল ইণ্টাৰেকশ্যনৰ জৰিয়তে আমি কি কৰোঁ আমি এটা শ্বেয়াৰ্ড ৰিয়েলিটিৰ মাজত বসবাস কৰোঁ আমি সকলোৱে সেই একেধৰণৰ ছ'চিয়লজিৰ যিসকল ষ্টুডেণ্ট তেওঁলোকে একেধৰণৰ এটা ৰিয়েলিটি শ্বেয়াৰ কৰে হয়নে আৰু যেতিয়া এক্সটাৰ্নেলাইজ হয় ওৱান এক্সটাৰ্নেলাইজ বাৰ্জাৰ এণ্ড লুকমেন ছাজেষ্ট ডেট these meanings become objectified or taken for granted as objective realities. This objectification occurs through social interaction and institutionalization, where shared meanings are reinforced and institutionalized within society structures and practices. So, Berger and Luckman কৈছে যে কি হয় যে যেতিয়া মানুহে shared reality হ'ব তেতিয়া ৰিয়েলিটি বিলাক অবজেক্টিফাইড হ'ব মানে টেকন ফৰ গ্ৰান্টেড হ'ব যে ফৰ এক্সাম্পল সমাজৰ বিভিন্ন নীতি নিয়মসমূহ সমাজৰ আমাৰ ফৰ এক্সাম্পল কালচাৰ সংস্কৃতিৰ বিভিন্ন এটা ফুড হেবিটছ ফৰ এক্সাম্পল হয়নে তো ফুড হেবিটছ বিলাক কি হ'ব যে মানুহে বিভিন্ন ফুড হেবিটছ তেওঁলোকৰ আছে প্ৰতিটো কমিউনিটিৰ এটা সময়ত তাৰে এটা ফুড হেবিট মানুহে তেওঁলোকৰ কাৰণে আমি যিটো খাওঁ আমাৰ যি খোৱা বস্তু হেতুৰ দ্বাৰা আমাৰ কি হয় যে জীৱনটো প্ৰতিফলিত হয় হয়নে আৰু আমি হেতুৱে আমাৰ কাৰণে হেতু কি হ'ব যে সেই খাদ্যভাগ আমাৰ কাৰণে গুৰুত্বপূৰ্ণ হয় আমি হেতুকে টেকন ফৰ গ্ৰান্টেড কৰি লৈছো তাৰপিছত কি হ'ব যে আৰু থ্ৰু ছ'চিয়েল ইণ্টাৰেকশ্যন মানুহে আমি যেতিয়া কথা বতৰা পাতিম হয়নে শ্বেয়াৰ্ড মিনিংছৰ জৰিয়তে এইবিলাক কি হ'ব যে কণ্টিনিউ হৈ গৈ থাকিব আমি এটা প্ৰজন্মৰ পৰা আন এটা প্ৰজন্মলৈ সমাজৰ সংস্কৃতি সমাজৰ নীতি নিয়মসমূহ আমি কণ্টিনিউ কৰি গৈ আছো হয়নে এই কথাটো তেওঁ কৈছে যে এটা সময়ত যেতিয়া মানে এক্সটাৰ্নেলাইজেশ্যনৰ পিছত থ্ৰু লেংগুৱেজ কালচাৰ ছ'চিয়েল ইণ্টাৰেকশ্যন সেইবিলাকৰ যদি মানে এক্সটাৰ্নেলাইজেশ্যন হয় বা মানুহে সেইবিলাক গ্ৰহণ কৰাৰ পিছত সেইবিলাক কি হয় যে ইনষ্টিটিউচনেলাইজ হয় আৰু ইনষ্টিটিউচনেলাইজ যেতিয়া সংস্থাপিত ৰূপ লয় তেতিয়াই সেই বস্তুবিলাক লেজিটিমাইজ হয় ছ'চিয়েল ৰিয়েলিটিটো লেজিটিমাইজ হয় Individuals then internalize these socially constructed realities through socialization process such as education, family, and media. মানুহে কি কৰে যে আমাৰ সমাজে সৃষ্টি কৰা যি নীতি নিয়মসমূহ সেই নীতি নিয়মসমূহ তেওঁলোকে কি কৰে যে বিভিন্ন ধৰণৰ যি আমাৰ ছ'চিয়েল ইনষ্টিটিউচন আছে ফেমিলি আছে এডুকেশ্যন আছে হয়নে সেইসমূহে কি কৰে যে সামাজিকীকৰণৰ জৰিয়তে মানুহৰ মাজত মানুহে সেইবিলাক গ্ৰহণ কৰে থ্ৰু সামাজিকীকৰণ থ্ৰু ছ'চিয়েলাইজেশ্যন Through internalization, individuals come to accept and internalize the shared meanings, norms of society, shaping their perceptions and behaviors. So, গতিকে সমাজৰ সেই ছ'চিয়েলাইজেশ্যনৰ জৰিয়তে মানুহৰ মাজত সেইবিলাক আভ্যন্তৰীণ মানে সমাজৰ মানুহবিলাক এটা একচেপ্ট কৰি লয় আৰু সেইবিলাক ইণ্টাৰনেলাইজ কৰি লয় তেওঁলোকে মিনিংছবিলাক হয়নে আৰু তাৰপিছত কি হয় যে এইবিলাক এটা প্ৰজন্মৰ পৰা আন এটা প্ৰজন্মলৈ সমাজৰ নীতি নিয়মসমূহ সমাজৰ যিটো ৰিয়েলিটি হয় সেইটো এটা প্ৰজন্মৰ পৰা from one generation to another চলি থাকে Berger and Luckman emphasized the role of social institutions in this construction of reality. তো তেওঁলোকে কৈছে সমাজৰ যি সামাজিক সংস্থা যেনেকৈ ৰিলিজন এডুকেশ্যন সেইবিলাকৰ ইম্পৰ্টেঞ্চৰ কথা কৈছে যে ছ'চিয়েল ৰিয়েলিটি ক্ৰিয়েট কৰাৰ ক্ষেত্ৰত সেইবিলাক কি গুৰুত্ব হয় কাৰণ কিহৰ কাৰণে গুৰুত্বপূৰ্ণ হয় কাৰণ থ্ৰু ফেমিলি বা এডুকেশ্যনৰ দ্বাৰা আমি ৰিয়েলিটি সমাজৰ নীতি নিয়মসমূহ আমি শিকোঁ গতিকে তেওঁলোকে তাৰ গুৰুত্বৰ বিষয়ে কৈছিলে According to them, Institutions such as religion, education, and the media play a crucial role in perpetuating and reinforcing shared meanings and beliefs, thus contributing to the institutionalization of reality. তো সেই আমাৰ সমাজৰ যি সামাজিক বাস্তৱতাসমূহ সংস্থাপিত ৰূপ দিয়াৰ ক্ষেত্ৰত এই সংস্থাসমূহে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে Berger and Luckman also discuss how societies maintain and reproduce their constructed realities over time. They suggest that socialization process
institutionalized practices and everyday interactions work together to uphold and reinforce the existing social order and reality. তো তেওঁলোকৰ মতে কি কৈছিলে যে আমাৰ সমাজৰ যি সামাজিকৰণ আছে সামাজিকৰণ প্ৰক্ৰিয়া বা আমাৰ যি কিছুমান সংস্থাপিত যি মানে প্ৰেক্টিচবিলাক আছে অভ্যাসসমূহ আছে যিবিলাক মানে যিবিলাক বুলি কোৱা হয় যে সমাজৰ যিবিলাক নীতি নিয়ম আছে সেইসমূহে কি কৰিছে যে সমাজখনৰ সেই সামাজিক বাস্তৱতাসমূহ কণ্টিনিউ কৰাৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে ফৰ এক্সাম্পল তুমি ক'ব পাৰো সমাজৰ যি সামাজিক প্ৰতিমানসমূহ তো সামাজিক প্ৰতিমানসমূহ কি হয় যে সামাজিক প্ৰতিমানসমূহ আমি কেনেকৈ শিকোঁ সামাজিকৰণৰ জৰিয়তে শিকোঁ ফেমিলিত শিকিব পাৰোঁ বা আমাৰ যি এডুকেশ্যন ইনষ্টিটিউট আছে তাৰ পৰা আমি শিকিব পাৰোঁ আৰু যদি আমি সামাজিক প্ৰতিমানসমূহ মানি চলোঁ ছ'চিয়েল নৰ্মছ ইফ উই ফ'ল' ছ'চিয়েল নৰ্মছ তেতিয়াহ'লে আমি কি পাম ৰিৱাৰ্ডছ পাম আমাক প্ৰেইজ কৰা হ'ব আৰু যদি আমি মানি নচলোঁ তেতিয়াহ'লে কি হ'ব যে আমি শাস্তিৰো সন্মুখীন হ'ব পাৰোঁ বা ডিছএপ্ৰভেলৰ সন্মুখীন হ'ব পাৰোঁ গতিকে সেইবিলাকে হৈছে কি যে ছ'চিয়েল নৰ্ম মানে ছ'চিয়েল নৰ্মে কিদৰে তেওঁ এক্সাম্পল দিছিলে তেওঁলোকে যে ছ'চিয়েল নৰ্মটো কিদৰে সমাজত কণ্টিনিউ হৈ থাকে ছ'চিয়েল নৰ্মটো হৈছে এটা ছ'চিয়েল ৰিয়েলিটি সামাজিক বাস্তৱতা আশা কৰোঁ বুজি পালা তোমালোকে সামাজিক বাস্তৱতা কি হয় যে তেওঁলোকৰ মতে সামাজিক বাস্তৱতা কি হয় যে সমাজৰ ব্যক্তিসকলে ইয়াক সৃষ্টি কৰে আৰু সমাজৰ ব্যক্তিসকলক কোনে সৃষ্টি কৰে সমাজে সৃষ্টি কৰে এই কথাটোকে কৈছিলে কিদৰে গঠন হয় সামাজিক বাস্তৱিকতা কিদৰে গঠন হ'ব আমাৰ যিবিলাক সামাজিক সংস্থা আছে সামাজিক সংস্থাসমূহৰ জৰিয়তেই ছ'চিয়েল ৰিয়েলিটিসমূহ এটা প্ৰজন্মৰ পৰা আন এটা প্ৰজন্মলৈ কণ্টিনিউ হৈ থাকে সেই কথাবিলাক তেওঁলোকে কৈছিলে আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পালা কিবা এটা বুজি পালা তোমালোকে যদি ভিডিঅ'টো শেষলৈকে চাইছা তেতিয়াহ'লে প্লিজ লাইক কৰিবা ভিডিঅ'টোত আৰু কমেণ্ট কৰিবা যাতে ভিডিঅ'টো এটলিষ্ট মানে মই যে ইমান আধা ঘণ্টা সময় দি ভিডিঅ'টো বনালোঁ সেইটো যাতে মানে ময়ো যাতে এটা প্ৰেইজ পাওঁ আৰু তোমালোকৰ পৰা প্ৰেইজ মানে কি মানে এটলিষ্ট এটা কমেণ্ট আৰু লাইক কৰিবা যাতে আৰু ভিডিঅ' বনাবলৈ ইনস্পায়াৰ্ড হওঁ চ' থেংক ইউ আশা কৰোঁ তোমালোকে বুজি পালা